আজি ৰঙালী বিহু সকলোকে বিহু শুভেচ্ছা জনাইছিলো আৰু সৰু সকলক মৰম দিলো ডাঙৰ সকলক সেৱা জনালো। আজি আটাইকেইজনী যে লগ হৈছো দেখুৱাইছো এয়া মা তাকেহে জ্যোতি সময়ে পালো একদমে নোৱাৰিলো পাই আজি দেউতাৰ শ্ৰাদ্ধ আশীৰ্বাদ ভিক্ষা মাগিছো সন্তুষ্ট হওক সেইবোৰ কেলে কৈছো আকৌ আমি সবো একেলগে গোট খাইছো আকৌ ভালে হৈছে তোৰ কান্দিবলে দৰকাৰ নাই নহয় চাৰিটা জোঁৱাই চাৰিজনী যি বৰজোঁৱাই ঘৰত পিতৃ শ্ৰাদ্ধ কিমান কিমান আনন্দৰ কথা সেইটোৱে সেইটোৱে ঘপককে যাওঁ বুলি গুচি গ'ল মৃত্যু তেনেকুৱাই মোৰ ওচৰ নাই আমাৰ জীয়ৰী সকলোকে ৰঙালী বিহু শুভেচ্ছা জনাইছিলো হিৰোমণিজনীক আমি এৰি থৈ যে গৈছো এনেকে দে মানুহ থাকা দেই আমাৰ বুটু সকলোকে বিহু শুভেচ্ছা জনালো। নমস্কাৰ সকলোৰে ভালনে? আজি আকৌ বহুদিনৰ মূৰত মই মাৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ মৰিগাঁৱৰ পৰা আৰু সকলোলৈকে ৰঙালী বিহুৰ উলগ জাচিলোঁ আৰু আশা কৰোঁ সকলো ঠিকে আছে আৰু আহক এতিয়া মায়ে কি কৰি আছে মই আপোনালোকক দেখাওঁ। এইটো ফুডিঅ' ডট টেক ফুডিঅ' ডট টেক চাবাচোন এনেই ডাউনলোড কৰিবা। এয়া খুৰীয়ে বিহু পাতিছা সকলোকে বিহু শুভেচ্ছা থাকিল ঘৰত যদি কিবা এটা পাতে বা গোটেই বংশতে কিবা এটা পাতে ভণ্টি বোন হলে নহয় আৰু সেইদিনা মন্দিৰত শিৱৰাত্ৰি পায়স বনাইছিলে যে কৈছিলো ভণ্টি এইবিলাক কামত ভণ্টি আৰু পংখী আপ্লান্তা বিয়াটো ভণ্টি বৌ যাব লাগিব ভণ্টি বৌ নহলে নহব আৰু ভণ্টি বৌ বৰি এক পাইছে মই পুৰণা ঘৰলৈ আহিলো আহি একদম মানে ইনুবোৰে চাহ দিলে বিবি গৈছে সেয়া খালো খাই অকমানেই শুলো এতিয়া আমি আটাইকেইজনী ল'ৰা ছোৱালী গোটাই হুঁচৰি গাম গোটেই বংশটো এঘৰ এঘৰকে ময়ো গালি পাইছো দে আপোনালোকে চবে গালি পাৰিব নহয় তাই খানা বনাই মানে এতিয়া তাই পালা হেৰি ইমানবোৰলৈ লুচি বনাইছে আৰু মই চবকে এবাৰ বিহুত অসমীয়া গহনা নিছিলো পাঁচডালকে দিছে চবকে এবাৰ জা জোৱালীবোৰ এয়া অসমীয়া গহনা ভণ্টি চন্টি চব এডাল মোৰ সেইডাল ইন্দুবোৰ তোমালোকৰ চাহ খোৱাৰ সেই ভিডিঅ' এটাও কৰি দিয়া
আজি রঙালী বিহু সকলকে বিহু শুভেচ্ছা জানালো আর সরু সকলক মরম দিল, ডাঙর সকলক সেবা জানালো। বিহু সাকে পুরা উদযাপন করেছে নয়নে? আমি আহিছো এটা পুরোনা ঘরলে, মই গাড়ি পায়ে ব্লগটো স্টার্ট করেছো আর সকলবিলাক আটলান্টা আহিছে, এও আহিছে, অন্তরিক আহিছে, সকলবিলাক আহিছে। আর পালকিহতো আমার ঘর আসলে, সিহতি আগতে বাইদেউহতর গাড়িত আহিলেই। গতিকে এতিয়া বলক ঘরত কোন কোন আছে, কোন কোন গুট খাইছে মই দেখাম, আর আমি দিনটো পুরোনা ঘরত কেনেকে কটাও অলপ অলপ শেয়ার করে থাকিম। এয়া পুরোনা ঘর, এফালে পালকিহত থাকে আর সেইফালে খুড়িহত থাকে। কালি খুড়িহতর চলে আসছিল যে দেখাইছিল অকমান, আর এয়া বা নতুন পর্দা বিহু বলে দেখুন বা মই একেবারে ক্যামেরা অন করে আছো দে, ভিডিও অন করে আছো। প্রথমতে আমার দয়া কইনাকে দেখিছো আর বুঝলে বিহু শুভেচ্ছা সকলকে থাকিলে বছরটা যাতে ভালো ভালো যায়। ইনুপয় মেখেলা চাদর পিঁধিবলে সময় পয়া নাই তোমার, সবাই ধুনিয়া দেখে নয়, জলপান দিব লাগছে, জলপান আমি সবাই জলপান একেলগে খাম। হ্যাপি বিহু, বিহু দিয়াছি, মই বিহু দিয়াছি, হ্যাঁ ঠিক আছে। আর এয়া বাইদেউ বড় ধুনিয়া লাগিছে, আর এখন জ্যোতিকা দিয়া চাদর হয়নে, তাই কালি মেখেলা চাদর পিন্ধা, আজি নাই পিন্ধা, আর কালি মো মানজন নাছিলে, আজি হাই সকলকে বিহু শুভেচ্ছা থাকিলে। এই শার্টটো পঙ্খিয়ে দিয়া চাকরি প্রথম দরমহা এবার বিহু বাবাক শার্ট দিছে, মই ভালকে দেখুৱাম বাৰু একদম। তারপিছত সেইটো অন্তরিক, সেইটো অন্তরিক শার্টটো আটলান্তা দিয়া ডাঙ্গুদি এই থৈ গৈছিলো কাৰণে পেচ লাগিলে, একো নেখায় চেম আৰু বিউ, অকণমান বিস্কুট দিছিলোঁ নেখায়। মই যি হওক মানে গৈছোঁ যদিও মনটো শান্তি লাগি থকা নাই, কালি পৰহি গৰু বিহু দিনা অকণমান সময় গ'লোঁ পুৰণা ঘৰলৈ, তাৰপিছত আজিও গ'লোঁ, অলপ সোনকালে আহিলোঁ মানে মাৰ ফি অকণমান এৰি যাবলৈ এটা চিন্তা হৈ আছে, তাই ভাল খবৰ আছে, মানে ডেটটো গম পোৱা নাই, কাইলৈ পৰহিলৈ এনেকুৱা দিনতে হ'ব পাৰে, সেইকাৰণে মানে খুব কম সময় কারণে গৈ গুছি গুছি আহিছো। বাৰু যি কি নহওক মই আপোনালোকক অকণমানকে ভিডিও আৰম্ভণিতে দেখুৱাইছিলোঁ ফুডিঅ'ৰ বিষয়ে, আৰু প্ৰাক চেনেললৈ যাওঁতেও মই আপোনালোকক তেতিয়া ফুডিঅ'ৰ বিষয়ে কৈছিলোঁ, আপোনালোকে যদি নিজে ৰন্ধা সামগ্ৰীখিনি অকণমান বিক্ৰী কৰি আনক সোৱাদ দিয়া বা তাৰপৰা দুপইচা অৰ্জন কৰিম বুলি ভাবিছে তেতিয়া ফুডিঅ' এপটো ডাউনলোড কৰি লওক, মই ডেসক্ৰিপশ্যন বৰ্ডৰ লিংকটো দি দিম। আৰু ফুডিঅ' এপৰ এটা ইনষ্টা পেজ আছে, নামটো হ'ল ফুডিঅ' টেক, কাইলৈ মই সন্ধিয়া 7টা বজাত তাত লাইভ আহিম, আপোনালোকে মোক লগ পাব তাতে, আৰু বিভিন্ন প্ৰশ্ন সুধিব পাৰে এইটোৰ বিষয়ে বা কেনেকৈ কি কৰিব লাগে কি নাই, আৰু মোকো আপোনালোকে ইনষ্টাত ফ'ল' কৰিবলৈ কৈছিলোৱে, কৰিছে নাই নাজানো, মন মিচি খাবলৈ মাৰি দিব, মই আজি মোৰ লিংক নিদিওঁ আৰু ফুডিঅ' টেকৰে দিম, গতিকে আপোনালোকে ফ'ল' কৰিব পেজটো, আৰু কাইলৈ মোক 7টা বজাত তাতে লগ পাব লাইভত, ঠিক আছে, মই অলপ ফ্ৰেছ হওঁ, আকৌ সন্ধিয়া লগ পাই আছোঁ। আচলতে মই কেতিয়াবাই মেখেলা চাদৰ সলালোৱে, কিন্তু হুঁচৰি আহিব বুলি ক'লত আকৌ মেখেলা চাদৰযোৰ পিন্ধি লৈছোঁ, কিন্তু আটলান্টাৰ অন্তৰিক নাই, পুৰণা ঘৰত থাকি আহিলে বেয়াও লাগিছে, সেইকাৰণে তাহাঁতি থকাহেঁতেন ভাল আছিলে। হুঁচৰি কিনো মাৰে আপোনালোকক দেখুৱাম, ভালো লাগে, বিহুৰ দিনাখনে প্ৰথম হুঁচৰি আহিলে খুব ভাল লাগে নহয়নে? হুঁচৰি অহাৰ আগতে শৰাইখন ৰেডি কৰি থওঁ, নহ'লে পিছত বিৰাট লৰালৰি হয়,
গামোচা দিছো। এতিয়া ঢাকি থৈ দিওঁ, পিছত তেওঁ পইচা ভৰাই দি দিব। Thank you.
ইমান ধুনীয়াকৈ বিহু নাম পৰিৱেশন কৰিছে নহয়নে? আৰু মই গমেই নাপাওঁ, হঠাৎ আহিলে আৰু আহিলে যেতিয়া মই ভাবিলোঁ ভিডিঅ'টো কৰি ৰাখোঁ, আপোনালোকেও ভাল পাব। চোলা ধৰা পাই যা, যোৰহাট চোলা ধৰা, হয় নাই? ধন্যবাদ, তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। জোনবিৰি বিহুডাল মই কৈছোঁ, আপোনালোকে যদি পৰিদৰ্শন কৰিবলৈ বিচাৰে জোনবিৰি বিহুডাল, মই ডেছক্ৰিপশ্যন বৰ্ডত এওঁলোকৰ ফোন নম্বৰ আছে, ঠিক আছে, ফোন নম্বৰ দি দিম, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। ঠিক আছে, বাই বাই, বাই বাই দিয়া, বাই বাই।